Hello everyone, Assamese Kids Learning Hub lo swagatam janaisu. Ajir video tit moi 25 bit bonoria jontur nam ohomia aru ingrajit loi ahisu. Gotike video ti hakole sabole na pahoribo aru jodi bhal pai tente like aru share kori dibo. Logote aji jodi prothom bar babe mu video saise tente channel tu subscribe kori kaha taka bell tu all kori dibo. Ahok tente ajir video ti arambho koru. Ek number hingha. Hinghok ingrajit lion buli kua hoy. 2 নম্বৰ উট উটক ইংৰাজীত কেমেল বুলি কোৱা হয় এখিনিতে জনাই থও যে উটক মৰুভূমিৰ বাহন বুলিও জনা যায় 3 নম্বৰ বাঘ বাঘক ইংৰাজীত টাইগার বুলি কোৱা হয় বাঘে হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় জন্তু 4 নম্বৰ কেতেলা পহুক ইংৰাজীত পৰকুপাইন বুলি কোৱা হয় 5 নম্বৰ কুকুৰ নেছিয়াক ইংৰাজীত উলফ বুলি কোৱা হয় 6 নম্বৰ হৰিণ হৰিণক ইংৰাজীত deer বুলি কোৱা হয় 7 নম্বৰ খং খংক ইংৰাজীত hyena বুলি কোৱা হয় 8 নম্বৰ হাতী হাতীক ইংৰাজীত elephant বুলি কোৱা হয় 9 নম্বৰ কেৰকেটুৱা কেৰকেটুৱাক ইংৰাজীত স্কুইৰেল বুলি কোৱা হয় 10 নম্বৰ গৰ গৰক ইংৰাজীত ৰাইনোচেৰস বুলি কোৱা হয় 11 নম্বৰ বান্দৰ বান্দৰক ইংৰাজীত মাংকি বুলি কোৱা হয় 12 নম্বৰ ভালুক ভালুকক ইংৰাজীত বেৰ বুলি কোৱা হয় 13 নম্বৰ নেউল নেউলক ইংৰাজীত মংগুজ বুলি কোৱা হয় 14 নম্বৰ কেংগেৰু কেংগাৰুক ইংৰাজীত কেংগাৰু বুলি কোৱা হয় 15 নম্বৰ ফেউৰা ফেউৰাক ইংৰাজীত জেকাল বুলি কোৱা হয় 16 নম্বৰ নাহৰ ফুটুকীক ইংৰাজীত লিওপাৰ্ড বুলি কোৱা হয় 17 নম্বৰ জিৰাফ জিৰাফক ইংৰাজীত জিৰাফ বুলিয়ে কোৱা হয় 18 নম্বৰ বন মানুহ ইংৰাজীত চিম্পাঞ্জি বুলি কোৱা হয় 19 নম্বৰ মেথন মেথনক ইংৰাজীত গৌৰ বা ইণ্ডিয়ান বাইছন বুলি কোৱা হয় 20 নম্বৰ জেব্ৰা জেব্ৰাক ইংৰাজীত জেব্ৰা বুলিয়ে কোৱা হয় 21 নম্বৰ শিয়াল শিয়ালক ইংৰাজীত ফক্স বুলি কোৱা হয় 22 নম্বৰ জলহস্তী জলহস্তীক ইংৰাজীত হিপপটেমাছ বুলি কোৱা হয় 23 নম্বৰ বনৰৌ বনৰৌক ইংৰাজীত পংগোলিন বুলি কোৱা হয় 24 নম্বৰ কলাবাঘ কলাবাঘক ইংৰাজীত ব্লেক পেণ্টাৰ বুলি কোৱা হয় 25 নম্বৰ নিগনি নিগনিক ইংৰাজীত মাউছ বুলি কোৱা হয় আজিলৈ আহোঁ ভিডিঅ'টি চাই কেনে পালে প্লিজ জনাবলৈ নাপাহৰিব আৰু যদি ভাল পাইছে তেন্তে লাইক আৰু শ্বেয়াৰ কৰি দিব লগতে আজি যদি প্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাইছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেলটো চুই অল কৰি দিব ভিডিঅ'টি চোৱাৰ বাবে বহুত বহুত ধন্যবাদ